আজি অবিভক্ত দৰং জিলা খণ্ড জনগোষ্ঠী সন্মিলনৰ তৰফৰ পৰা আগবঢ়া হ'ব এক বিশেষ সন্মান, যি সন্মানে অসমীয়াৰ স্বাভিমান, অসমীয়াৰ পৰিবাৰিক অংশ মহন্ত হাজৰিকা বিশ্ব দৰবাৰত পৰিচিত হোৱাৰ এক বিশেষ অৰিহণা জনাব। তেওঁৰ এই প্ৰেৰণা আৰু সাহসৰ লগত আমি অসমৰ প্ৰায় 1 কোটি কলিতা, অসমৰ 1 কোটি কলিতাই তেখেতক আজি এক বিশেষ সন্মান প্ৰদান কৰা হ'ব। আৰু এই বিশেষ সন্মান প্ৰদান কৰাৰ এক শুভ মুহূৰ্ত, যি এক ঐতিহাসিক মুহূৰ্ত। এয়া মোৰ স্নেহৰ দীপিলা, এয়া মোৰ স্নেহৰ দীপিলা, আছেহি আহিল যাবা।